নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ ইউটিউব চেনেললৈ জুনৰ তেইছ তাৰিখে এখন চিঠি ওলাইছিলে এ চি এফ এম এছৰ ফালৰ পৰা ফাইনেন্সিয়েল যি ছ'চাইটি আৰু ফাইনেন্স ডিপাৰ্টমেণ্ট ফালৰ পৰা যে আপোনালোকৰ যি চেলেৰি আপোনালোকে পায় চেলেৰি আপোনালোকৰ ট্ৰেজাৰীৰ পৰা যি চেলেৰি হয় সেই চেলেৰি ফিন আছামত যিটো আপোনালোকৰ নামবিলাক ধৰি লওক নাম আপোনাৰ থাকে ডেজিগনেশ্যন থাকে তাৰপিছত চেংচন নাম্বাৰ যিবিলাক সকলোখিনি তাতে থাকে ইয়াৰ উপৰি আপোনালোকৰ ফিন আছামত এটা বেলেগ এটা আছে যে সেইটো হৈছে এমপ্লয়ী লগ ইন অৰ্থাৎ আপোনালোকে নিজে একাউণ্ট বনাই নিজৰ আপোনালোকে তাতে লগ ইন কৰিব পাৰে আৰু তাৰ পৰা আপোনালোকে ধৰি লওক চেলাৰী শ্লিপ হওক বা এই গোটেই আপোনালোকৰ সকলো বস্তু তাৰপৰা আপোনালোকে ডাউনলোড কৰিব পাৰে তাতে এটা নতুন অপশ্যন আছে মানে তেওঁলোকে ৰিচেণ্টলি ইণ্ট্ৰডিউছ কৰিছিলে বৰ বেছিদিন হোৱা নাই যে এমপ্লয়ী ডাটা বুলি আপোনালোকে এমপ্লয়ী ডাটা আপোনালোকে তাতে আপডেট কৰিব পাৰিব আৰু এই যেতিয়া এমপ্লয়ী ডাটা আপোনালোকে আপডেট কৰিব সেইখিনি আপোনালোকৰ ছাবমিট হৈ গ'লে আপোনালোকে কিন্তু ৰি মানে ৰি এডিট আপোনালোকে কৰিব নোৱাৰিব সেইটো ছাবমিট হৈ গ'লে কিন্তু ছাবমিট হৈ যাব চ' সেইকাৰণে আপোনালোকে যেতিয়া এডিট কৰিব এইটো এডিট কৰাটো মেণ্ডেটৰী হয় এডিট কৰি পেলাই মানে আপুনি ফিল আপ কৰিব লাগিব কিছুমান ব্লেংক হৈ থাকে চ' সেইখিনি একদম মেণ্ডেটৰী হয় সেইখিনি আপুনি ফিল আপ কৰিব লাগিব কাৰণ ফিল আপ যদি নকৰে চেলাৰী বন্ধ হ'ব এই আগষ্ট মাহৰ পৰা আৰু জুন মাহত ধৰি লওক বহুত শ্বৰ্ট টাৰ্ম হৈ গ'ল সেইকাৰণে সেইখন বনাই দিলে জুলাই মাহতো নহ'লে কিন্তু আগষ্ট মাহত পে' হেল আপ কৰিব দিছে অৰ্থাৎ যিসকলে আপডেট নকৰে তেওঁলোকৰ ফিন আচামত অট'মেটিক তেওঁলোকৰ চেলেৰি বনাব নোৱাৰিব তেওঁলোকৰ মানে সেইটো ব্লক হৈ থাকিব চ' সেই হিচাপে কৈছে চ' ডেফিনেটলি এইবাৰ সেইটো হয়তো কৰিবই কাৰণ যিহেতু দুবাৰ তিনিবাৰ এতিয়ালৈকে দিলে চ' আগষ্ট মাহত এইবাৰ প্ৰব্লেম হ'ব আপোনালোকে পৰাপক্ষত একেবাৰে সহজ কাম বৰ হাৰ্ডলি আপোনালোকৰ চাৰি পাঁচ মিনিট লাগিব আপোনালোকে ফিনাচাম খুলি লৈ এমপ্লয়ী লগ ইনত গৈ এমপ্লয়ী লগ ইন কৰি আপোনালোকে তলত ডেটা বেচত গৈ পেলাই আপোনালোকে শুদ্ধ কৰি ল'ব সেইখিনি গোটেই বা কিবা যদি আপোনালোকৰ বেলেগ যদি আছে সেইখিনি আপোনালোকে কাৰেকশ্যন কৰি ল'ব বা এডিট কৰি পেলাই আপোনালোকে যিখিনি লিখিবলগীয়া থাকে সেইখিনি লিখি পেলাই আপোনালোকে ছাবমিট কৰি দিব চ' লেটাৰত কি আছে সেইখিনি ভালদৰে চাই লওঁ আৰু কৰিব সোনকালে কৰি ল'ব চ' এইখন এখন বহুত গুৰুত্বপূৰ্ণ আপোনালোকৰ চিঠি এইখন বহুত ভালদৰে চাব ইয়াৰ পূৰ্বতেও এখন আপোনালোকে দেখিছিলে ওলাইছিলে কিন্তু সেইখন বহুত শ্বৰ্ট ন'টিছত দিয়া হৈছিলে অৰ্থাৎ মাত্ৰ তিনি চাৰিদিনমান সময় দি পেলাই সেইখন জুন মাহত আছিলে সেই চিঠিখনতো কোৱা হৈছিলে যে ত্ৰিছ জুনৰ ভিতৰত আপোনালোকে যদি আপডেট নকৰে আপোনালোকৰ যিটো ফিনাছামৰ পৰ্টেলত আপোনালোকৰ যি এমপ্লয়ী ডিটেইলছ আছে এমপ্লয়ী ডাটা আছে সেইটো যদি আপডেট নকৰে আপোনালোকৰ চেলেৰি হোল্ড কৰিবলৈ কোৱা হৈছিলে চেলেৰি নাপাব বুলি কোৱা হৈছিলে কিন্তু সেইখন বহুত শ্বৰ্ট নট ন'টিছত দিছিলে চ' এইখন চাৰ্কুলেট হৈছিলে এৰাউণ্ড সাতাইছ জুন মানত ছাৰ্কুলেট হৈছিলে চ' ইমান শ্বৰ্ট ন'টিছত মানুহখিনিয়ে বা ডি ডি অ'সকলে সকলো মানুহক সেইটো জনাবলৈ অসুবিধা আছিলে কাৰণে সেইব সেই মাহত নহ'লে আৰু ইনফেক্ট জুলাই মাহতো তেওঁলোকে টাইম দিলে কিন্তু জুলাই মাহতো কোনেও সেই বস্তু নকৰিলে চ' পুনৰবাৰ এইবাৰ ফাইনেল এখন লেটাৰ আপোনালোকৰ আহিছে এইখন আপোনালোকে চাই লওক এ এছ চি এফ এছ এম এছৰ ফালৰ পৰা আহিছে লেটাৰ নাম্বাৰ হৈছে ই টু থ্ৰী নাইন জিৰ' থ্ৰী চেভেন অব্লিক ছিক্সটি এইট থাৰ্টি চেভেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ ত্ৰিছ সাত দুহেজাৰ চৌবিছ আহিছে আপোনালোকৰ জয়ন্ত নাৰ্লিকাৰ আই এছ কমিচনাৰ চেক্ৰেটেৰী ফিনেন্স ডিপাৰ্টমেণ্ট আৰু পি ডি এ এ এছ চি এফ এম এছ ছ' এইটো সকলোলৈ দিয়া হৈছে অ'কে সকলো ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ মোৰ ছেক্ৰেটেৰীসকললৈ দিয়া হৈছে আৰু তেওঁলোকে সেইটো ফাৰ্ডাৰ ডিচিমিনেট কৰিব তেওঁলোকৰ আণ্ডাৰৰ যিমানখিনি ডিপাৰ্টমেণ্ট আছে অৰ্থাৎ প্ৰত্যেকটো অফিচলৈকে প্ৰত্যেকটো ডি ডি অ'লৈকে প্ৰত্যেকটো ট্ৰেজাৰীলৈকে এই চিঠিখন যাব ইয়াতে আপোনালোকৰ ছাবজেক্টটো চাওক ৰিকুৱেষ্ট টু উইথ হোল্ড চেলেৰি ফৰ ডিফলটিং পাৰ্চনেল ফেইলিং টু আপডেট এমপ্লয়িজ চেল্ফ চাৰ্ভিছ ডাটা ইন ফিন আছাম প'ৰ্টেল চ' ইয়াতে কৈ দিছে ডাইৰেক্টলি যে ৰিকুৱেষ্ট টু উইথল চেলাৰী অৰ্থাৎ চেলেৰিইথেল কৰিবলৈ দিয়া হৈছে চ' চেলাৰী উইথেইল কৰিবলৈ দিয়া হৈছে মানে কি চেলাৰী বনাবলৈ মানা কৰিছে চেলাৰী বন্ধ কৰিবলৈ কৈছে টু কাৰণে ফৰ দ্য ডিফল্টিং পাৰ্চনেল ফেইলিং টু আপডেট এমপ্লয়ীজ চেল্ফ চাৰ্ভিছ ডাটা ইন ফিন আচাম প'ৰ্টেল চ' ফিন আছাম পৰ্টেলত যিটো এমপ্লয়ীজ চেল্ফাৰ্ভ ইএছএছ যিটো মডিউল আছে চ' এইটোৰ মই ডিটেইল ভিডিঅ' বনোৱা আছে চেনেলত আপোনালোকে চাব পাৰে চ' এই যিটো এমপ্লয়ীজ চেল্ফ চাৰ্ভিচ হেৰি হয় তাৰ ভিডিঅ' লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম বাৰু চাই ল'ব সেই তাত আপোনালোকে কিছুমান বস্তু আপডেট কৰিব লাগে যেনে ধৰি লওক স্পাউচ নেম আপোনালোকৰ ডেট অফ বাৰ্থ কোৱালিফিকেশ্যন তেনেকুৱা ধৰণৰ কিবাকিবি বহুখিনি আছে ভিডিঅ'টোত আপোনালোকে চেক কৰি চাই ল'ব সেইখিনি আপডেট কৰিব লাগে আৰু এইটো মেণ্ডেটৰী হিচাপে আপডেট কৰিবলৈ কৈছিলে বহুতে কৰিছে কিন্তু মেজৰিটি মানুহে কৰা নাই এতিয়ালৈকে চ' এইটো আপডেট কৰি ল'ব এইটো নিজেও আপডেট কৰি ৰখাটো ভাল আপোনালোকে যেতিয়া ফিন আছাম খুলিব ফিন আছামত আপোনালোকৰ এমপ্লয়ী লগ ইনত গৈ আপোনালোকে তলত এমপ্লয়ী ডাটাত আপোনালোকে এডিট কৰি পেলাই কৰিব পাৰে কিন্তু এডিট কৰোঁতে বহুত সাৱধান হ'ব কাৰণ একবাৰ আপোনালোকে ছাবমিট কৰাৰ পিছত সেইটো শুদ্ধ কৰিব নোৱাৰে আৰু সেইটো শুদ্ধ কৰিবলৈ হ'লে কিন্তু আপোনালোকৰ এইচ অ' ডি বা ডি ডি অ'ৰ ফালৰ পৰা ফাইনেন্স ডিপাৰ্টমেণ্টলৈ চিঠি লিখিব লাগিব তেতিয়া তেওঁলোকে কৰিব আপুনি সেইটো কৰিব নোৱাৰিব চ' বি ভেৰি কেয়াৰফুল যদি নিজৰ খেলি মেলি লাগে আপোনালোকৰ বিল যোনে কৰে বা তেনেকুৱা কাম জনা মানুহৰ হতুৱাই আপোনালোকে কৰিব চ' ইয়াৰ পূৰ্বৰ চিঠিখন মই যিখন কৈছোঁ যে তেইছ ছয় দুহেজাৰ চৌবিছ চ' তেইছ জুনত সেইখন উলিয়াইছিল আৰু তেওঁলোকে ত্ৰিছ জুনৰ ভিতৰত সেইটো কমপ্লিট কৰিব গৈছিলে কিন্তু চিঠিখন আহি পাইছিলে সাতাইছ জুনত চ' সেইটো কাৰণে সেই মাহত বা যোৱা জুলাই মাহতো নহ'লে তো এতিয়া লিখিছে যে উই ৰেফাৰেঞ্চ টু ছাবজেকেট চাইট হ'ব আই এম ডাইৰেক্ট টু ইনফৰ্ম মেটাৰ ৰিগাৰ্ডিং দি আপডেট অফ এম্প্লয়ী চেল্ফ চাৰ্ভিছ ডাটা ইন দা ফিনাছাম পৰ্টেল হেজ বিন ৰিকুৱেষ্টেড ফ্ৰম ফাইনেন্ন ডিপাৰ্টমেণ্ট ফৰ্ম টাইম টু টাইম চ' একচুৱেলি ফাইনেন্স ডিপাৰ্টমেণ্ট ফালৰ পৰা বহু কেইবাৰ কোৱা হৈছে যে যিখিনি এমপ্লয়ীজ যিটো ডাটা আছে ছেল্ফ চাৰ্ভিছ ডাটাখিনি সেইখিনি আপডেট কৰিব লাগে ফিন আছাম প'ৰ্টেলত আৰু ইয়াৰ পূৰ্বতে ফিন আছামত অপশ্যন নাছিলে এডিট কৰাৰ কিন্তু পৰৱৰ্তী পৰ্যায়ত সেই অপশ্যন দি দিছে যাতে এমপ্লয়ে নিজেই এমপ্লয়ী লগ ইনত গৈ লগ ইন কৰিবলৈ তেওঁ সেই গোটেই ডাটাখিনি ফিল কৰিব পাৰে অ'কে কিন্তু তাৰ পিছতো বহুতে কৰা নাই ডিছপাইট ৰিপিটেড ৰিকুৱেষ্ট ইট হেজ বিন অবজাৰ্ভ ডেট মেনি এমপ্লয়িজ হেভ নট আপডেটেড দেয়াৰ ডেটা এণ্ড দা ছেইম হেজ নট বিন ভেৰিফাইড বাই দ কনচাৰ্ণ ডিডিঅ'ছ চ' ইয়াৰ পাছত ডেফিনেটলি যে মেজৰিটি অফ দ্য এমপ্লয়িজ মই কৈছোঁ আপোনালোকৰ প্ৰায় আশী শতাংশ এমপ্লয়ীয়ে বৰ্তমানেও নিজৰ ডাটা এতিয়ালৈকে আপলোড মানে আপডেট কৰা নাই ফিন আছামত আৰু সেই ডাটা বিলাক আপোনালোকৰ কিছুমানে আপডেট কৰিছে যদিও সেয়া ডি ডি অই বৰ্তমানলৈকে ভেৰিফাই কৰা নাই চ' এই দুইটা কাম যিটো এমপ্লয়ে নিজৰ ডাটা আপডেট কৰা আৰু ডি ডি অ সেই ডাটাখিনি ভেৰিফাই কৰা শুদ্ধ হৈছেনে নাই ছ' এই দুইটা কাম বৰ্তমানলৈকে হোৱা নাই ইন ভিউ অৱ দিছ আই ৰিকুৱেষ্ট ইয়ৰ ইণ্টাৰভেনশ্যন টু চেঞ্চিটাইজ দ্য এইচ অ'ডিচ ডি ডি অ'জ আণ্ডাৰ ইয়ৰ ডিপাৰ্টমেণ্ট টু আপডেট দি ইনফৰ্মেশ্যন বাই ফিফটিনথ আগষ্ট চ' ইয়াতে কোৱা হৈছে যে আপোনালোক মানে সকলো চিনিয়ৰ্ম চেক্ৰেটেৰী কোৱা হৈছে যে যিমানখিনি এইচ অ'ডি আছে বা ডি ডি অ' আছে অ'কে সকলোকে এই বস্তুটো জনাব লাগে যে এমপ্লয়ীখিনিক তেওঁলোকে কওক যাতে নিজৰ ডাটা তেওঁলোকে আপডেট কৰে ফিনছামত আৰু যিখিনি ডি ডি অ' বা এইচ অ' ডি নিজেই তেওঁলোকে সেই ডাটাখিনি তেওঁলোকে ভেৰিফাই কৰি পেলাই তেওঁলোকে একচেপ্ট কৰক অ'কে লেটেষ্ট হয় ফিফটিন আগষ্ট কিন্তু পোন্ধৰ আগষ্টৰ ভিতৰত কৰিবলৈ কৈছে ফেইলিং হুইটছ দ্য চেলাৰী অফ অল ডিফল্টাৰ এমপ্লয়ী ইজ প্ৰপ'জ টু বি হেল্ড আপ ইন ফিন আছাম আফটাৰ থাৰ্টি আগষ্ট টুৱেণ্টি ফ'ৰ চ' ইয়াতে কোৱা হৈছে যে যদি পোন্ধৰ আগষ্টৰ ভিতৰত এই এমপ্লয়ী ডিটেইলখিনি ফিল আপ নকৰে সকলো ডিফ'ল্টাৰ এমপ্লয়ী অৰ্থাৎ যিসকলে এই ফিন আছামত নিজৰ ডিটেইল আপ আপডেট নকৰিব তেওঁলোকৰ চেলাৰী হেল্ড আপ কৰা হ'ব তেওঁলোকৰ চেলাৰী নাপাব কিন্তু মনত ৰাখিব আগষ্ট মাহৰ চেলাৰী কিন্তু নাপাব আৰু এইটো ডি ডি অ বনাই পেলাই ছাবমিট কৰিলেও ফিন আছামত হেল্ড হৈ থাকিব যদি আপুনি আপডেট নকৰে ফিন আছামত আপুনি চেলাৰী বনাব নোৱাৰিব সেইটো ক্লিয়াৰকৈ কৈ দিছে ত্ৰিছ আগষ্টৰ পিছত সেইটো বস্তু বন্ধ কৰি দিব চ' এইখন হৈছে চিঠি চ' আপোনালোকে এই ৱেবচাইটটো খুলিব লাগিব ফিন ডট আছাম ডট গভ ডট ইন ইয়াতে আপোনালোকে চাওক প্ৰথম আপোনালোকে ইয়াতে যাব ইয়াতে আপোনালোকে লগ ইন বুলি দেখিব লগ ইনত আপোনালোকে চাব এটা ড্ৰপ ডাউন মেনু আছে ইয়াতে আপোনালোকে দিব ইয়াতে চাব ইউজাৰ লগ ইন এমপ্লয়ী লগ ইন আৰু ভেণ্ডৰ লগ ইন চ' ইউজাৰ লগ ইটো হৈছে আপোনালোকৰ অফিচৰ ডি ডি অ' ক'ড হয় ভেণ্ডৰ লগ ইনটো হৈছে আপুনি যদি গভমেণ্ট কণ্ট্ৰেক্টৰ ছাপ্লায়াৰ হয় তেতিয়া এইটো আপোনালোকৰ চ' আপোনালোকৰ হ'ব এমপ্লয় লগ ইন এমপ্লয়ী লগ ইন আপোনালোকে খুলিব ইয়াতে মোবাইল নম্বৰ আৰু পাছৱৰ্ড মোবাইল নম্বৰ বা ইমেইল আই ডি বা পাছৱৰ্ড আৰু কেপচাৰটো দি পেলাই আপোনালোকে খুলিব যদি আপোনালোকে এতিয়ালৈকে একাউণ্ট বনোৱা নাই তেন্তে ছাইন আপত যাব চাইন আপত গৈ পেলাই আপোনালোকৰ বেংক আই এফ এছ চি ক'ডটোৰ একাউণ্ট নম্বৰটো এইটো মনত ৰাখিব এইটো চেলাৰী একাউণ্ট হয় আপোনালোকে যিটো একাউণ্টত আপোনালোকৰ দৰমহা পায় সেই চেলেৰি একাউণ্টৰ একাউণ্ট নাম্বাৰটো আৰ এফ এছ চি ক'ৰ্ডৰ কেপচাৰটো মানে কণ্টিনিউ কৰিব তাৰপিছত কিছুমান ফিল আপ কৰিব লাগে সেইখিনি ফিল আপ কৰি আপোনালোকে একাউণ্ট বনাই ল'ব পাৰিব তাৰপিছত এনেকৈ আহিব পাৰ্চনেল ইনফৰমেশ্যন নেশ্যনেল পেঞ্চন স্কীম টেক্স ডিক্লেৰেশ্যন বেংক ইনফৰমেশ্যন চেলাৰী পে' শ্লিপ গ্ৰীভ বেঞ্চ আৰু এইটো একেবাৰে লাষ্টত যিটো আছে এমপ্লয়ী ডিটেইলছ চেইন এইটোতে আপোনালোকৰ গোটেই কামটো আপোনালোকে কৰিব লাগিব চ' ইয়াতে সোমাই লৈ এমপ্লয়ী ডিটেইলছ চেঞ্জটো আপোনালোকে ক্লিক কৰিব তাতে বহুখিনি বস্তু আহিব সেইখিনি আপোনালোকে কাৰেক্ট কৰিব লাগিব চ' এইটোৰ ভিডিঅ' ডিটেইলকৈ মই চেনেলত বনোৱা আছে এইটো চাই ল'বগৈ পাৰিব চাওক মই দেখাই দিছোঁ বাৰু ইয়াতে আপোনালোকৰ নেম ডেট অফ বাৰ্থ পেন নাম্বাৰ স্পাউচ নেম ডেট অফ জইনিং ৰিটায়াৰমেণ্ট এজ এডুকেশ্যনেল কোৱালিফিকেশ্যন এই গোটেইখিনি আপোনালোকে এটা এটাকৈ খুলি খুলি চাব সেইখিনি আপোনালোকে কৰিব লাগিব চ' নাম ডেট অফ বাৰ্থ এইবিলাক সলাবলৈ হ'লে আপোনালোকে ৰিকুৱেষ্ট প্লেষ্ট হ'ব বাকীখিনি আপোনালোকৰ নৰ্মেলি আপোনালোকৰ আপডেট কৰিব পাৰিব কিন্তু নেম আৰু ডেট অফ বাৰ্থ যদি সলাবলৈ হয় সেইটো আপোনালোকৰ ৰিকুৱেষ্ট প্লেষ্ট হ'ব সেইটো দি ওচৰত যাব চ' এইখিনি এতিয়া ধৰি লওক কোনো ডিটেইল চেঞ্জ কৰিবলৈ বিচৰা হোৱা নাই চ' সেইখিনি এতিয়ালৈকে কোনো চেঞ্জ হোৱা নাই চ' ইয়াতে যেতিয়া আপুনি যিকোনো এটা বস্তু যদি চাব আপুনি নামটো সলনি কৰিছে চ' নামটো আপোনালোকৰ চেঞ্জেছ আপুনি কি কৰিছে সেইটো ইয়াতে ওলাব বিফ'ৰ আপডেচন ইয়াৰ আগতে আপোনালোকৰ এতিয়া কি হৈ আছিলে তাৰপিছত আপডেট কৰাৰ পিছত কি হ'ব ৰিকুৱেষ্ট চাবমিট ডেট যোনদিনা আপোনালোকে কৰে সেইটো ইয়াতে আহিব ডকুমেণ্টছ আপলোডেড আপুনি ধৰি লওক নাম সলনি কৰিব বিচাৰিছে তাৰ এগেনষ্টত কিবা ডকুমেণ্ট আপুনি ছাবমিট কৰিব লাগিব তেনেকুৱা ধৰণৰ চ' ষ্টেটাছ কি হৈ আছে যদি এপ্ৰুভ হৈছে এপ্ৰুভ যদি পেণ্ডিং হৈ আছে ডি ডি অ' লেভেলত তো সেইটো ইয়াতে দেখাব চ' গোটেইখিনি বস্তু এই বস্তুটো মানে এমপ্লয়ী চেপ ছাৰ্ভিচ যিটো সেইদৰে আপোনালোকে দেখা পালে লেটাৰখন আপোনালোকে দেখিলে বা কেনেদৰে আপোনালোকে এমপ্লয় লগ ইন কৰি আপোনালোকে সোমাব পাৰিব সেইটো আপোনালোকে দেখা পালে চ' কৰি ল'ব এইবাৰ ষ্ট্ৰিক্টলি যিহেতু কোৱা হৈছে যে আগষ্টৰ পৰা এইবাৰ পে' হেল লাপ কৰিবলৈ বুলি দিছে এইবাৰ ডি ডিঅ'লে সেই বস্তুটো খেলা নাই এইবাৰ ফিন আছামে নিজেই তেওঁলোকে কৈছে ফিন আছামক তেওঁলোকে দায়িত্ব দিছে যে ডাইৰেক্টলি যিসকলে ধৰি লওক আপডেট নকৰে নিজৰ মানে এমপ্লয়ী ডিটেইলছ তেওঁলোকৰ ডাইৰেক্টলি তেওঁলোকৰ মানে দৰমহাটো বনাব নোৱাৰাকৈ তেওঁলোকৰ মানে ফিন আছামত হেলদাপুৰি থাকিব তেওঁলোকৰ প্ৰিয় চ' সেইবিলাক আৰু ঝামেলাত সোমোৱাতকৈ দুই তিনি মিনিট চাৰি মিনিট পাঁচ মিনিট এটা সময় লাগিব সেইটো আপোনালোকে লগ ইন কৰি লৈ আপোনালোকে কৰি ল'ব সোনকালে বা নিজে যদি অলপ টান পায় বা খেলি মেলি লাগে যেন যিসকলে কাম কৰে আপোনালোকৰ এনেকুৱাবিলাক তেওঁলোকক সুধি আপোনালোকে সেইখিনি কৰি ল'ব চ' ইমানেই আছিলে ধন্যবাদ কাৰো যাতে অসুবিধা নহয় সেইকাৰণে বস্তুটো জনাই দিলোঁ চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ' সৈতে আকৌ লগ পাম আজিলৈ মানে কৰক ভালকৈ এৰি এৰি কাৰণে প্ৰিপেয়াৰ কৰক টাইম নাই মাত্ৰ এক মাহ এক সপ্তাহ আছে থেংক ইউ